নমস্কাৰ সকলোকে, মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছো চাদৰত দহি কেনেকৈ গুঠে। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। প্ৰথমে মই চাদৰত থকা সূতাখিনি উলিয়াই ল'ম। এনেকৈ মই বাকীখিনি সূতাও উলিয়াই ল'লোঁ। এতিয়া মই অলপ অলপকৈ লৈ সূতাখিনি গাঁঠি দি ল'ম। এনেকৈ মই গোটেইখিনি গাঁঠি দিলোঁ। এতিয়া মই এডালৰ পৰা অলপ এডালৰ লগত গাঁঠি দিম।
বাকীখিনি মই এনেকৈ গাঁঠি দি ল'লোঁ। এতিয়া মই দহি গাঁঠিম। দহি গাঁঠিবলৈ মই কৰিশ্মা পাত লৈছোঁ। সূতাখিনি মাজতে কাটি ল'ম। কাটি পেলাই মই অলপ উলিয়াই ল'ম। সূতাখিনি জুত নালাগিবৰ কাৰণে মই এনেকৈ এটা গাঁঠি দি লৈছোঁ। এতিয়া মই বেজীত গুলি ভৰাই লৈছোঁ। সূতাখিনি এনেকৈ মাজেদি পাৰ কৰি লৈছোঁ। এতিয়া মই বেজীটো গাঁঠিটো মাজেদি পাৰ কৰি লৈছোঁ। এনেকৈ গাঁঠি দি লৈছোঁ। আৰু বেজীটো মই এনেকৈ মাজেদি সোমোৱাই দিছোঁ। এতিয়া সূতাখিনি সমানকৈ লৈ কেঁচেদি কাটি দিছোঁ।
এনেকৈ মই গোটেইখিনি বান্ধিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল। চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব।